ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ মই মৌচুমী আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা দি বেষ্ট হোম ৰেমেডি আপোনালোকৰ মাজত লৈ আহিছোঁ। যাৰ ঘৰত সৰু বাচ্চা আছে, বিশেষকৈ 5 বছৰৰ তলৰ বাচ্চা, সেইসকল বাচ্চাৰ কাৰণে দি বেষ্ট এটা হোম ৰেমেডি, যিটো প্ৰব্লেম নেকি সদায় হৈ থাকে আৰু এতিয়া আহিবলগীয়া ঠাণ্ডাত হৈয়ে থাকিব, যিটো হৈছে চৰ্দি কাহ, যিটো নেকি আমাৰ এণ্টিবায়'টিক নিদিয়ালৈকে বাচ্চাৰ ভাল নহয়। আজি একেবাৰে ঘৰুৱাভাৱে হোম ৰেমেডিৰ থ্ৰু দিয়ে মিনিটতে আপোনাৰ বাচ্চাৰ চৰ্দি কাহ ভাল কৰি দিব পাৰে। চ' তাৰে আজি ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাব। চ' আজিৰ ভিডিঅ'টো এটা ৰেমেডি লৈ আহিছোঁ। সৰু ল'ৰা ছোৱালীৰ ৰেমেডি, হাতত দেখিছে নহৰু আৰু গুচাই থোৱা আছে কেইফোটামান নহৰু, লগতে আছে বেজি আৰু গুলি। চ' আজি তাৰে ইম্পৰ্টেণ্ট ৰেমেডিটো আপোনালোকৰ মাজত লৈ আহিছোঁ। আপোনালোকৰ ঘৰত যদি 5 বছৰৰ তলৰ সৰু বাচ্চা আছে, তেতিয়া আপোনালোকৰ কাৰণে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, কাৰণ ঠাণ্ডা দিন আহি আছে। গতিকে আপোনালোকৰ কেঁচুৱাক চৰ্দি আৰু কাহৰ পৰা কেনেকৈ বচাব, তাৰ কাৰণে এটা চবচে ঘৰুৱাভাৱে মানে একদম ন' ছাইড ইফেক্ট, মানে কোনো ছাইড ইফেক্ট নোহোৱাকৈ ঘৰুৱাভাৱে কেনেকৈ চৰ্দি আৰু কাহ ভাল কৰিব পাৰি, তাৰ দি বেষ্ট উপায় মই আপোনালোকৰ মাজত লৈ আহিছোঁ। কাৰণ মোৰ এগৰাকী ছোৱালী 6 বছৰ আৰু এতিয়া ৰিচেণ্ট মোৰ ল'ৰা এটা হৈছে 3 মাহ চলি আছে। গতিকে মই যিটো ৰেমেডি ঘৰত ইউজ কৰোঁ ভাবিছোঁ আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ, কাৰণ ঠাণ্ডা দিন আহি আছে আৰু ঠাণ্ডা দিনত চবচে বেছি যিটো বাচ্চাৰ ইম্পৰ্টেণ্ট প্ৰব্লেম হয়, চবচে বেছিকৈ প্ৰব্লেম হয়, সেইটো হৈছে চৰ্দি আৰু কাহ, যিটো নেকি একদম হৈয়ে থাকে। আৰু চৰ্দিটো চবচে বেছি, অকণমান ঠাণ্ডা পৰিলে বতাহ দিলে নাক ব্লক হৈয়ে যায় আৰু ৰাতি উশাহ ল'বলৈ কষ্ট পায়, গাখীৰ খাব নোৱাৰে, তাৰ কাৰণে বহুত ইৰিটেটেড হৈ যায় বাচ্চা। চ' আজি তাৰে ৰেমেডিটো আপোনালোকৰ মাজত লৈ আহিছোঁ। যদি আপোনালোকৰ ঘৰত বাচ্চা আছে, তেতিয়া ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিব যাৰ ঘৰত সৰু বাচ্চা আছে। প্ৰথমে আকৌ আমাৰ চৰ্দি হ'লে সৰু বাচ্চাৰ আমি নহৰু তেল গৰম কৰি বুকুত পিঠিত মালিচ কৰোঁ, হাতৰ তলুৱাত, কিন্তু তাতো কাহ অলপ হ'লেও কমে, সেইটো চবেই জানে ঘৰত। কিন্তু মই আজি যি নহৰুৰ কেঁচা নহৰুৰ ফুটা, যিকেইটা মই নহৰু কেইফুটামান গুচাই থৈছোঁ, তাৰ আপোনালোকে গুণাগুণ নিজে যেতিয়া প্ৰমাণ হ'ব, মানে কৈছোঁ নহয়, বহুত আচৰিত ধৰণে ভাল হৈ যায়। কাৰণ নহৰুটো যেতিয়া আপুনি বাকলিটো গুচাই দিয়ে, এটা গোন্ধ দিয়ে। মোৰো অলপ চৰ্দি হৈ আছে দেই, গোন্ধ মাৰে, যিটো গোন্ধই নাক ব্লক ইজিলি একদম মানে পলকতে গুচি যায়। এতিয়া যদি আপোনাৰ ইন প্ৰেজেণ্ট মোৰ ভিডিঅ' চাওঁতে আপোনাৰ ঘৰৰ কেঁচুৱাৰ যদি নাক ব্লক হৈ আছে, আপুনি নিজে প্ৰমাণ কৰিব পাৰে। কাৰণ তাৰে প্ৰমাণ কৰিব হ'লে প্ৰথমে আপুনি ল'ব লাগিব এটা নহৰু, আৰু নহৰুটো গুচাই কেইফুটামান ওলাই ল'ব লাগিব। তাৰপিছত এটা বেজি গুলি ল'ব লাগিব। তাৰপিছত আপুনি নহৰুটো এনেকৈ কৰি মালাৰ নিচিনাকৈ এনেকৈ গাঁঠি ল'ব। মই এটা ল'লোঁ, তাৰপিছত এনেকৈ 2টা ল'লোঁ। মই মানে বেছিকৈ লোৱা নাই আৰু আপোনালোকক দেখাইছোঁ। ইয়াত 3টা ল'লোঁ, এয়া 4টা ল'লোঁ, আৰু মই 5 ফুটামান কৰিছোঁ আৰু আপোনালোকক দেখাবলৈ, কাৰণ আপোনালোকে কৰক, কাৰণ মই এইটো কৰি মোৰ বাচ্চাৰ নাকৰ ব্লক ইজিলি খোল খুৱাইছোঁ। চ' আপোনালোকৰ মাজতো শ্বেয়াৰ কৰি দিছোঁ, যাতে মোৰ নিচিনা আপোনালোকৰো উপকাৰ হয়, কাৰণ ঠাণ্ডা দিন আহি আছে আৰু আজিকালি বতাহটো মাৰিয়ে থাকে, কাৰণ সৰু কেঁচুৱাৰ বতাহ লাগিলে চৰ্দি হৈয়ে যায়, নাক ব্লক হৈ যায়। এনেকৈ আপোনালোকে নহৰুকেইটা এনেকৈ গাঁঠি ল'ব, তাৰপিছত এনেকৈ গাঁঠি মাৰি মালাৰ নিচিনাকৈ বনাই ল'ব। কিছুমানে হাতত পিন্ধে, কিছুমানে ডিঙিত, কিছুমানে গাৰুৰ ছাইডত থৈ দিয়ে। আৰু ডিঙি হাতত পিন্ধিলে প্ৰব্লেম হয়, কাৰণ নহৰু ফুটাকেইটা ডাঙৰ ডাঙৰ থাকে আৰু কেতিয়াবা ডিঙিৰ পিছফালে যদি লাগি যায় শুবলৈ কষ্ট হয়, বা হাতত থাকিলেও বেয়া, সিহঁতে ইৰিটেট হৈ থাকে। চবচে দি বেষ্ট আপোনালোকে এনেকৈ নহৰু কেইফুটামান এনেকৈ গাঁঠি মাৰি, এনেকৈ মালাৰ নিচিনা কৰি ইয়াত গাঁঠি মাৰি ল'ব। গাঁঠি মৰাৰ পিছত এনেকৈ য'ত যোনফালে শুৱে গাৰুৰ ছাইডত যদি এনেকৈ মুখ কৰি হয়, গাৰুৰ তলত তেনেকৈ দি থ'ব। যিটো গোন্ধ ওলায়, সেই গোন্ধটোৱে নাকৰ ব্লক ইজিলি খোল খাই যায়। আপুনি নেজেল ড্ৰপ দিব নালাগিব, কোনো চৰ্দিৰ ড্ৰপ খুৱাব নালাগিব, নাক ব্লক খুলি যাব। আৰু যদি প্ৰমাণ কৰিব হয়, আপোনালোকে আজি নিজেই আপোনাৰ ল'ৰা ছোৱালীক প্ৰমাণ কৰি চাওক, গাৰুৰ ছাইডত থৈ দিয়ক। মই তেনেকৈয়ে মোৰ আগৰ ডাঙৰ ছোৱালীজনী মই নাক ব্লক খোলাইছোঁ, বা চৰ্দি কাহৰ পৰা মই বচাই ৰাখিছোঁ, আৰু একদম প্ৰমাণ হয়। কাৰণ আমাৰ কাহ হ'লে বা চৰ্দি হ'লে আমি নহৰু তেল গৰম কৰি বাচ্চাক দিওঁৱে, কিন্তু তাতকৈ কেঁচা নহৰু গুণাগুণ দি বেষ্ট, আৰু কেঁচা নহৰুৰ চবচে বেছি কাম দিয়ে। আপোনালোকে নিজে প্ৰমাণ কৰিব হ'লে আজিৰ পৰা ষ্টাৰ্ট কৰি দিয়ক, কাৰণ ঠাণ্ডা দিন আহিয়ে গৈছে। গতিকে অলপ প্ৰব্লেম হ'বই কেঁচুৱা থকা ঘৰত। চ' এইটো ৰেমেডি কৈছোঁ নহয়, আপোনালোকে 1000 টকা খৰচ কৰিলেও আপুনি ইয়াৰ নিচিনা উপকাৰ নাপায়। যেতিয়া চৰ্দি কাহ হ'ব হয়, এণ্টিবায়'টিক নিদিয়ালৈকে বাচ্চাৰ ভাল নহয়, চৰ্দি ভাল নহয়, আমি সেইটো জানো, কাৰণ নিজে মই এগৰাকী হেল্থ অফিচাৰ হিচাপে মই জানো। কিন্তু মই মেডিকেলৰ পাৰ্চন হ'লেও মই ইমান মেডিকেলি ড্ৰপবিলাক ইউজ নকৰোঁ। সৰুতে বাচ্চাক ঘৰুৱাভাৱে ভাল কৰিবলৈ ট্ৰাই কৰোঁ। চ' এইটো দি আপুনি ঘৰুৱাভাৱে ইজিলি ভাল কৰিব পাৰে। আজিয়ে কৰি চাওক, বহুত সুফল পাব। চ' ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক। বাই বাই।